লোকসভা নিৰ্বাচনৰ আসনক লৈ অগপ বিজেপিৰ টনাজোৰা উজনি আৰু উত্তৰ অসমৰ এখনো আসন অগপক এৰি নিদিয়ে বিজেপিয়ে বৰপেটা আৰু ধুবুৰী অগপক এৰি দিয়াৰ প্ৰস্তাৱ বিজেপিৰ ধুবুৰীৰ হলনি অগপই বিচাৰিছে কৰিমগঞ্জ সমষ্টি লোকসভা নিৰ্বাচনৰ প্ৰাক্তনত কংগ্ৰেছত অব্যাহত খহনীয়া অচিৰেই দল ত্যাগ কৰিব প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে যোৰহাটৰ বাসভৱনত ঘনিষ্ঠ নেতাৰে বৈঠক অগপত যোগদানৰ সম্ভাৱনা ৰাণা গোস্বামী উন্নয়নৰ বতৰালৈ দিনজোৰা কাৰ্যসূচীৰে নগাঁৱত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নগাঁৱত ইনডোৰ ষ্টেডিয়াম মুকলি মুখ্যমন্ত্ৰীৰ ১৪০ কোটি টকাৰ কেইবাটাও প্ৰকল্প উদ্বোধন আৰু শিলান্যাস বেবেজিয়াৰ পালনাম থানৰ সভাত অংশগ্ৰহণ মুখ্যমন্ত্ৰী শৰ্মাৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজ্যত অস্ত্ৰৰ ঝনঝননি ডিফুত মাৰণাস্ত্ৰসহ তিনিজনক আটক আৰক্ষীৰ ধৃত তিনিওৰে পৰা পিষ্টল মেগজিন আৰু গ্ৰেনেড জব্দ ধনশিৰিটো আৰক্ষীয়ে উদ্ধাৰ কৰে এটা হস্তনিৰ্মিত বন্দুক লোকসভা নিৰ্বাচনৰ পূৰ্বে অন্তিম মন কী বাতত দেশবাসীক সম্বোধন প্ৰধানমন্ত্ৰী মোদীৰ ৩ মাহৰ বাবে বন্ধ থাকিব মন কী বাত পৰৱৰ্তী ১১১ সংখ্যক মন কী বাতত দেশৰ জনসাধাৰণক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি মোদীৰ মাৰ্চত দেশত নিৰ্বাচনী আচৰণবিধি বলবৎ হোৱাৰ ইংগিত গুজৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে ২.৫ কিলোমিটাৰ দৈৰ্ঘ্যৰ সুদৰ্শন সেতু উখাৰ পৰা দ্বাৰকা দ্বীপ সংযুক্ত কৰিলে এই সেতুৱে সুদৰ্শন সেতু ভাৰতৰ ভিতৰতে দীৰ্ঘতম ৰজ্জু সেতু নমস্কাৰ স্বাগতম এয়া হৈছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মই প্ৰাঞ্চল আৰু মনিতে এটা ব্ৰেকিং নিউজ লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত অব্যাহত খহনীয়া অচিৰেই দল ত্যাগ কৰিব ৰাণা গোস্বামীয়ে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী যোৰহাটৰ বাসভৱনত ঘনিষ্ঠ নেতাৰে বৈঠক ৰাণা গোস্বামীৰ ঘনিষ্ঠ সূত্ৰই দাবী কৰিছে এই কথা অগপত যোগদানৰ সম্ভাৱনা ৰাণা গোস্বামীৰ আমি পুনৰ জনাইছো লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত অব্যাহত আছে খহনীয়া অচিৰে দল ত্যাগ কৰিব ৰাণা গোস্বামীয়ে আমাৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰা যোৰহাটৰ পৰা লাইভত আছে গৌতম কিমান সত্য এই খবৰ হয় নিশ্চয়কৈ প্ৰাঞ্জল চক আমাৰ হাতত তথ্য আহি পৰিছে যে কংগ্ৰেছত শেহতীয়াকৈ যি পৰিস্থিতি তাক লৈ জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকী মুঠেই সন্তুষ্ট নহয় আৰু তেখেতে সেই অসন্তুষ্টি বহু একাংশ কংগ্ৰেছ নেতাৰ সৈতে সন্মুখত প্ৰকাশ কৰিছে আৰু কেহতিয়াকৈ কংগ্ৰেছে লোকসভা নিৰ্বাচনক লৈ যি ধৰণে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে তাৰ যি ধৰণৰ নীতি তেওঁলোকে অৱলম্বন কৰিছে বা তেওঁলোকে যি ধৰণে সক্ৰিয়তা প্ৰদৰ্শন কৰিব লাগিছিলে তাক লৈও কিন্তু ৰাণা গোস্বামী ডাঙৰীয়া অতিকৈ অসন্তুষ্ট আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছ দলটো অসমত যেনে ধৰণে সক্ৰিয় হ'ব লাগিছিলে সেই সক্ৰিয়তা দেখা পোৱা নাই এনে ধৰণৰ বহুখিনি অসন্তুষ্টি ৰাণা গোস্বামী ডাঙৰীয়াৰ আছে আৰু ইয়াকে লৈ অতি শীঘ্ৰে ৰাণা গোস্বামী ডাঙৰীয়াই কংগ্ৰেছ দল ত্যাগ কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু কেৱল ৰাণা গোস্বামীয়ে নহয় উজনি অসমত কেইবাখনো জিলাৰ বহু কংগ্ৰেছী নেতাই কংগ্ৰেছ দল ত্যাগ কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আমাক কংগ্ৰেছৰ যিটো ভিতৰুৱা সূত্ৰই এইখিনি কথা জানিবলৈ দিছে তেওঁলোকে দাবী কৰা অনুসৰি যে কেৱল ৰাণা গোস্বামী ডাঙৰীয়াই নহয় উজনি অসমৰ বহুকেইখন জিলাৰ বহু কংগ্ৰেছী নেতা কৰ্মীয়ে অতি শীঘ্ৰে কংগ্ৰেছ দল ত্যাগ কৰিব আৰু তাৰ কাৰণ এটাই যে যি ধৰণে এসময়ত উজনি অসমক কংগ্ৰেছৰ ভেটি বুলি কোৱা হৈছিলে কিন্তু শেহতীয়াকৈ কংগ্ৰেছৰ একাংশ শীৰ্ষ নেতৃত্বৰ যিখিনি কৰ্মকাণ্ড বা নিৰ্বাচনৰ প্ৰাক্ষণত তেওঁলোকৰ যি ধৰণে সক্ৰিয় হ'ব লাগিছিলে বা তেওঁলোকে যিখিনি নীতি লৈ তেওঁলোকে আগবাঢ়িব লাগিছিলে সেইখিনিক লৈ কিন্তু উজনি অসমৰ বহু কংগ্ৰেছ নেতা কৰ্মী অসন্তুষ্ট আৰু তাৰ ভিতৰত ৰাণা গোস্বামী ডাঙৰীয়াও এজন আৰু সেই হেতুকে কৰবাত ৰাণা গোস্বামী নিজে দুদুল্যমানতাত ভুগিছে নেকি মানে ৰাহুল গান্ধীৰ ভাৰত জোড়ো ন্যায় যাত্ৰাৰ পাছতো যেতিয়া কথাটো ওলাইছিল তেতিয়া তেওঁ সংবাদমেল সম্বোধন কৰি কৈছিলে যে নাই তেনেধৰণৰ কোনো কথা তেওঁ ভবা নাই তেওঁৰ গা বেয়া হৈছিল সেয়েহে ভাৰত জোড়ো ন্যায় যাত্ৰা আধাতে সামৰি উভতি আহিছিল কিন্তু এতিয়া আকৌ ওলাইছে আৰু এবাৰ আকৌ ৰাণা গোস্বামীৰে বিশ্বস্ত সূত্ৰই কথাটো সদৰি কৰিছে মানে দুই নাৱত দুই ভৰি ধৰণৰ হৈ আছে নেকি ৰাণা গোস্বামীৰ হয় হয় নিশ্চয়কৈ প্ৰাঞ্জল চক ৰাণা গোস্বামী এগৰাকী জ্যেষ্ঠ নেতা যোৰহাট বিধানসভা সমষ্টিত দুবাৰকৈ MLA আছিলে আৰু গতিকে যদিহে ৰাণা গোস্বামী ডাঙৰীয়াই বিজেপিত যোগদান কৰে বা তেওঁৰ নিজৰ সেই আসনখন পাবনে নাই যে কংগ্ৰেছত তেওঁ যিটো শীৰ্ষ পদবীত আছে যদিহে তেওঁ অন্য এটা দলত যোগদান কৰে তেনেহলে তেওঁৰ সেই পদবী অক্ষুন্ন থাকিব নাই সেই তাক লৈ তেওঁ দুৰ্দলমান অৱস্থাত আছিল আৰু আজি যেতিয়া আমি ৰাণা গোস্বামী ডাঙৰীয়াৰ সৈতে কথা পাতিছিলোঁ তেতিয়াও তেওঁ এটা কথা কৈছে যে এনে ধৰণৰ কথা ওলাই থাকে ইয়াৰ পূৰ্বেও ওলাইছিল কিছুদিন পূৰ্বে আজিও তেনে ধৰণৰ ওলাইছে আৰু পাছৰ অভিষেক তেখেতে জনাম বুলি কৈছে কিন্তু আমি তেখেতৰ অতি ঘনিষ্ঠ যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা পাতি জানিব পাৰিলো যে তেখেত যেহেতু আজি যোৰহাট মহাবিদ্যালয়ৰ এক অনুষ্ঠানত তেওঁ মঞ্চত বৰ্তমান তেওঁ আসন গ্ৰহণ কৰি আছে বা তেওঁ এগৰাকী বিশিষ্ট অতিথি হিচাপে তাতে আছে গতিকে তেওঁ ভালদৰে কথাখিনি ক'ব পৰা নাই বা সাংবাদিকসকলৰ সৈতে কথা পাতিব পৰা নাই আৰু তেওঁ সেই অনুষ্ঠান শেষ কৰাৰ পিছত হয়তো সাংবাদিকসকলক সম্বোধন কৰিব কিন্তু প্ৰাঞ্জল তেখেতৰ যি ঘনিষ্ঠ সূত্ৰই আমাক জানিবলৈ দিয়া মতে শেহতীয়াকৈ কংগ্ৰেছ অসমত বিশেষকৈ কংগ্ৰেছৰ যিখিনি কৰ্মকাণ্ড বা তেওঁলোকে লোকসভা নিৰ্বাচনক লৈ প্ৰাৰ্থিত্ব প্ৰদানৰ যিখিনি তেওঁলোকৰ নীতি লৈছে বা তেওঁলোকে যি ধৰণে আগবাঢ়িছে বা যিখিনি প্ৰস্তুতি চলাইছে বা তাক লৈ কিন্তু ৰাণা গোস্বামী ডাঙৰীয়া অসন্তুষ্ট আৰু সেই অসন্তুষ্টি তেওঁ মুকলিকৈ বহুখিনি বহু লোকৰ সন্মুখত ব্যক্ত কৰিছে আৰু তাৰ বাবেই বৰ্তমানে ধাৰণা ইতিমধ্যে হৈছে যে ৰাণা গোস্বামী ডাঙৰীয়া অতি শীঘ্ৰে কংগ্ৰেছ দল ত্যাগ কৰিব আৰু শেহতীয়াকৈ বিজেপি বিশেষকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই উজনি অসমক যেনেধৰণে বিজেপিয়ে এক খোপনিপুটি লৈছে তৃণমূল পৰ্যায়লৈকে দলটোক লৈ যাবলৈ বিচাৰিছে বা তেওঁলোকে যি ষ্ট্ৰেটেজি তৈয়াৰ কৰিছে বিশেষকৈ তৃণমূল পৰ্যায়ত আমি দেখিবলৈ পাইছিলোঁ যে ৩-৪গৰাকীকৈ মন্ত্ৰী তিতাবৰ বিধানসভা সমষ্টিত থাকি লৈ তাত তৃণমূল পৰ্যায়ত প্ৰতিখন বুথ কমিটিত গৈ তেওঁলোকে মিটিং কৰিছিলে তাৰ বিপৰীতে কংগ্ৰেছৰ উজনি অসমত যি ধৰণে এটা গুৰুত্বহীন দেখিবলৈ পোৱা গৈছে তাকলে দলৰ স্থিতিক লৈ সাংঘাতিক নাৰাজ ৰাণা গোস্বামী যাৰ বাবে এতিয়া তেওঁ দল এৰিবলৈ ওলাইছে সেইটো এক প্রকার নিশ্চিত বলে বিশ্বস্ত সূত্রই দাবি করেছে। আমি পরবর্তী সময়তো মন করিম রানা গোস্বামী এই ক্ষেত্রে কি বক্তব্য আগবঢ়ায়। ধন্যবাদ গৌতম। আনফালে লোকসভা নির্বাচনের আসনক লৈ অগপ বিজেপিত আরম্ভ টনাজোড়া। মিত্রদল অগপই বিচরা আসন এৰি দিয়াত নাৰাজ বিজেপি। উজনি আৰ উত্তৰ এখনো আসন অগপক এৰি নিদিয়ে বিজেপিয়ে। নামনিৰ বৰপেটা আৰু ধুবুৰী সমষ্টি অগপক এৰি দিয়াৰ প্ৰস্তাৱ ভাৰতীয় জনতা পাৰ্টিৰ। ধুবুৰী সমষ্টিৰ সলনি অগপই কৰিমগঞ্জ সমষ্টি বিচাৰিছে যদিও সন্মতি হোৱা নাই বিগ ব্ৰাদাৰ বিজেপি। ইতিমধ্যে কাজিৰঙা আৰু শোণিতপুৰ সমষ্টি বিচাৰি বিমুখ হৈছিল অগপ। এতিয়া আসনক লৈ টনাজোৰা আৰম্ভ হৈছে অগপ আৰু বিজেপিৰ মাজত। মিত্ৰদল অগপই বিচৰা আসন এৰি দিয়াত নাৰাজ বিজেপি। উজনি আৰু উত্তৰ অসমৰ এখনো আসন অগপক এৰি নিদিয়ে বিজেপিয়ে। নামনিৰ বৰপেটা আৰু ধুবুৰী সমষ্টি অগপক এৰি দিয়াৰ প্ৰস্তাৱ বিজেপিৰ। ধুবুৰী সমষ্টিৰ সলনি অগপই কৰিমগঞ্জ সমষ্টি বিচাৰিছে যদিও সন্মতি হোৱা নাই বিগ ব্ৰাদাৰ বিজেপি। ইতিমধ্যে কাজিৰঙা আৰু শোণিতপুৰ সমষ্টি বিচাৰি বিমুখ হৈছিল অসম গণ পৰিষদ। নাথাকিব এতিয়া বিৰোধী ক'ত থাকিব? ২০২৬ চনত বিৰোধী থাকিব জানো? থাকিব, ১০জন মানক লৈ থাকিব পাৰে। লোকসভা কি ওয়ান সাইডেড হব নাকি ইলেকশনটো? ওয়ান সাইডেড হব। এইবার ৪০০তকৈও অধিক সিট মানে এইবার বিজেপির মিত্রজোটে দখল করব। অসমতো আমি ১২টা আমার খাতা এজিপি এতিয়া আলোচনা হওয়া নাই। আলোচনা হওয়ার পিছত আমার আসন ভাগ বতরা হওয়ার পিছত আমি কব পারি। যেটা ১২খন সিট আমি এইবার জয় দখল করব পারি। গতিকে ১২টা সিটৰ ভিতৰত থাকিলেতো আমাৰ যিকেইটা দিয়ে সেইকেইটা গোটেইকেইটাই জিকিব। কেইখন থাকিব আপোনালোকৰ? এটা আলোচনা হোৱা নাই। আপোনালোকৰ আলোচনা নকৰাকৈ ৫খন ইতিমধ্যে বিজেপি লৈ লৈছে। সেইটোতো তেওঁলোকৰ যিকেইটা ৫টা তেওঁলোকৰ কাৰণে ভাল, যিটো আমিও জানো। গতিকে সেইকেইটাৰ লগত আমাৰ মানে ক'বলগীয়া একো নাই। গতিকে আমি মিত্ৰজোঁটত আছোঁ। আমি যিকোনো প্ৰকাৰে আমি ১২টা সিট, আমি তো ১৪টালৈ এতিয়া চেষ্টা কৰি আছো। ১৪টাই পাৰি নেকি? না, আমি ৪খন সদায় কৈ আছো যে আমাক ৪খন আসন লাগে। ২৪ত এতিয়া আমাৰ যিহেতু মিত্ৰজোঁটত আছো, গতিকে ক'ত আৰু গুৱাহাটীতো আৰু আমাৰ এজিপিক দিব? সেইটোতো এজিপিক নিদিয়ে। এজিপিক দিলে মই প্ৰতিদ্বন্দ্বিতা কৰিলোহেঁতেন। এবার অরুণাচলের রাজনীতির খবর, যত অঘটন সংঘটিত হয়েছে। 4 বিধায়কে যোগ দিছে বিজেপিত। কংগ্রেস আর এনপিপির 4 বিধায়কর বিজেপিত যোগদান। বিজেপিত যোগ দিলে মুৎসু মিথি, নিনং ইরিং, ওয়াংলিং লুয়াংডং আর গুকার বাসারর। ইয়া হয়েছে অরুণাচলের রাজনীতির খবর। তাতো অঘটন সংঘটিত হয়েছে। 4 বিধায়কে যোগ দিছে বিজেপিত। কংগ্রেস আর এনপিপির 4 বিধায়কর বিজেপিত যোগদান। বিজেপিত যোগ দিলে মৎসুমিথি, নিনং ইরিং, ওয়াংলি লুয়াংডং আৰু গুকাৰ বাসাৰৰ। সমাগত লোকসভা নিৰ্বাচন ইতিমধ্যে লোকসভা নিৰ্বাচনত যুঁজিবলৈ কঁকালত টঙালি বান্ধিছে প্ৰতিটো ৰাজনৈতিক দলে। ভোটাৰক আকৰ্ষিত কৰাৰ ৰণকৌশল প্ৰস্তুত কৰিছে প্ৰতিটো দলে। সমান্তৰালকৈ দেখা গৈছে উজনি অসমৰ ডিব্ৰুগড়ৰ লোকসভা সমষ্টিয়ে এক বিশেষ গুৰুত্ব লাভ কৰিছে। কিয়নো ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ কাম কাজক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে সমষ্টিৰ ৰাইজে। উজনি অসমত চাহ বাগিচাই এক বিশেষ ভূমিকা গ্ৰহণ কৰে। ডিব্ৰুগড় লোকসভা সমষ্টিক লৈ শাসনাধীষ্ঠ বিজেপি দলৰ ৰণকৌশল কি? বিজেপিৰ ৰণকৌশল সন্দৰ্ভত সবিশেষ জনাব মন্ত্ৰী সঞ্জয় কিষাণে। যেহেতু আমি উপস্থিত আছো কেবিনেট মন্ত্ৰী শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণৰ ওচৰত আৰু তেখেতৰ প্ৰতি আমি লগত পোনপনীয়াকৈ কথা পাতিব চেষ্টা কৰিম। দাদা, আপোনাক স্বাগতম জনাইছোঁ নিউজ 18ত। যেহেতু লোকসভা নিৰ্বাচন আহি পালেহি পজুলি মুখত, লোকসভা নিৰ্বাচনৰ কাৰণে ইতিমধ্যে ৰাষ্ট্ৰীয় সমিতিয়ে যিমানবিলাক নীতি নিৰ্দেশনা দিছিলে সকলোবিলাক নীতি নিৰ্দেশনা ইয়াতে পালন কৰা হৈছে। ৰাজ্যিক সমিতিয়ে যিখিনি নীতি নিৰ্দেশনা দিছে সকলোবিলাক ইয়াতে পালন কৰা হৈছে। যেনেকৈ ইতিমধ্যে ভোটৰ বৈঠক হৈছে, আমাৰ কাৰ্যকৰ্তাসকলৰ বৈঠক হৈছে, আমাৰ যিবিলাক লাভাৰ্থী আছে যিবিলাকে বিভিন্ন আঁচনিবিলাকৰ জৰিয়তে উপকৃত হৈছে তেওঁলোকৰ লগত যোগাযোগ কৰা হৈছে, তেওঁলোকে আমাৰ চৰকাৰখনৰ যোগেদি কেনেকৈ ধৰণৰ উপকৃত হৈছে কি নাই হোৱা এইখিনি হৈছে। এইখিনিতে আকৌ আৰু এটা প্ৰশ্ন সুধিম যে এই মুহূৰ্তত দেখা গৈছে বিশেষকৈ গুৰুত্ব লাভ কৰিছে সাংসদ ৰামেশ্বৰ তেলী। তেখেতে ইতিমধ্যে দেখা গৈছে বিভিন্ন দল সংগঠনে হওক বা ৰাইজে বিশেষকৈ কৈছে তেখেতৰ কাম কাজক লৈ একেবাৰে সন্তুষ্ট নহয়। এই ক্ষেত্ৰত কি ক'ব উপাসনা? এই ক্ষেত্ৰত মই এটাই কথা ক'ম যে ইতিমধ্যে সাংসদগৰাকীয়ে আচলতে একেবাৰে গ্ৰাছ লেভেলত সৰু সুৰা আঁচনিটো তেওঁ দিব নোৱাৰে। তেওঁ ডাঙৰ কেন্দ্ৰীয় চৰকাৰৰ পৰা যিবিলাক আঁচনি তেওঁ মোকলাই আনিব পাৰিব সেইবিলাকহে আচলতে তেওঁ গোটেই অসমৰ কাৰণে আচলতে তেওঁ কাম কৰিব। এজন কেন্দ্ৰীয় মন্ত্ৰী হৈ যোৱাৰ পাছত তেওঁ নিজৰ কেৱল নিজৰ লোকসভাটোতে তেওঁ কাম কৰিব নোৱাৰে, তেওঁ গোটেই অসমৰ কাৰণে কাম কৰিব লাগিব। আৰু সেই হিচাপত মই দেখিছোঁ যে তেওঁ অজস্ৰ আঁচনি আনি পেলাই তেওঁ ফুড প্ৰচেছিঙৰ যেতিয়া মিনিষ্টাৰ আছিলে তেতিয়াও তেওঁ যথেষ্ট আঁচনি অসমত বহুকেইটা আঁচনি আনি পেলাই তেওঁ অসমবাসীক উপহাৰ হিচাপে আগবঢ়াই দিছে, যাৰ কাৰণে আজি বহুত ইণ্ডাষ্ট্ৰী হৈছে, বহুত কাম হৈছে। হয়, নিশ্চয়কৈ এয়া আছিলে কেবিনেট মন্ত্ৰী তথা শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ আৰু তেখেতৰ ভাষ্য আমি শুনিলোঁ। তিনিচুকীয়াৰ পৰিৱেশ আমি দেখুৱাইছোঁ আৰু প্ৰতিটো ৰাজনৈতিক দলে দেখা গৈছে এনেদৰে কচকবৰ চলাইছে, লগতে যি ৰণকৌশল প্ৰস্তুতি কৰিছে আৰু আমি দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ। এনেদৰে তিনিচুকীয়া চুকে কোণে যাম আৰু ৰাইজৰ মতামত ল'বলৈ যত্ন কৰিম, কিয়নো যিহেতু লোকসভা নিৰ্বাচন ইতিমধ্যে কাষ পালেহি আৰু কেইটামান দিন আচলতে বাকী আছে। দেখা গৈছে প্ৰতিটো ঠাইত আচলতে প্ৰতিটো জিলাই জিলাই এনেই পৰিৱেশ আৰু আমি এয়া দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথান ষ্টীল। উভতি আহিছোঁ বাতৰি মাজলৈ। অসম কলেজ শিক্ষক সন্থাৰ সভাপতি পদৰ পৰা অপসাৰিত হ'ব পাৰে ডক্টৰ জয়ন্ত বৰুৱা। নিলম্বিত সহকাৰী অধ্যাপক জয়ন্ত বৰুৱাক সভাপতি পদৰ পৰা অপসাৰণ সন্দৰ্ভত শীঘ্ৰে ল'ব সিদ্ধান্ত। অসম কলেজ শিক্ষক সন্থাৰ প্ৰথমখন কাৰ্যনিৰ্বাহকত সভাপতিৰ অপসাৰণ সন্দৰ্ভত সিদ্ধান্ত ল'ব নতুন কমিটিয়ে। জয়ন্ত বৰুৱাৰ বিৰুদ্ধে কৌশলেৰে কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত নকৰাৰ অভিসন্ধি ৰচাৰ অভিযোগ। মহাবিদ্যালয়ত পাঠদান নকৰাৰ বাবে ইতিমধ্যেই নিলম্বিত হৈছে জামুগুৰিহাটৰ ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ সহযোগী অধ্যাপক ডক্টৰ জয়ন্ত বৰুৱা। ইপিনে অসম কলেজ শিক্ষক সন্থাৰ পূৰ্বৰ সভাপতি হিমাংশু মৰলক শিক্ষা বিভাগে বাধ্যতামূলক ছুটি দিয়াৰ পিছতে অপসাৰণ কৰিছিল সন্থাই। একে নীতিৰে বৰ্তমানৰ সভাপতি ডক্টৰ জয়ন্ত বৰুৱাকো অপসাৰণৰ বাবে একত্ৰিত হৈছে কাৰ্যনিৰ্বাহকৰ একাংশ সদস্য। সাময়িকভাৱে দায়িত্ব দিছোঁ। হয় ছাৰ, সভাপতিক দায়িত্ব দিছোঁ। আপুনি আপুনি অব্যাহতি লৈছে আজি? অব্যাহতি লৈছে। আপুনি প্ৰশ্নটো ক'লে আপুনি কিহৰ বাবে লগা হৈছিল বুলি ভাবে? আপুনি সাধাৰণ সম্পাদক হিচাপে আপুনি নকৰিব, আপুনি নিজ ইচ্ছাই অব্যাহতি লৈছে। মই দায়িত্ব দিছোঁ। হয়, আপুনি এতিয়া অব্যাহতি লৈ বেলেগক দায়িত্ব দিছে। হয়, উপসভাপতি। তেখেতৰ নামটো কি হয়? বিপুল চক্ৰৱৰ্তী। আচ্ছা আচ্ছা, ঠিক। Reliance Industries-or Adhyakha Mukesh Ambani'r putra Anant Ambani aru Anchor Healthcare-or CEO Viren A. Marchantor konya Radhika Marchantor pre-wedding-ok loi ukhol makhol hoi ase Gujarat-or Jamnagar. 1 March-or pra anusthit hobo pre-wedding anusthan Anant Ambani aru Radhika Marchantor pre-wedding-or babe hosai purai tola hoise Jamnagar sohor. Itimodhye Jamnagorat bahor patise Ambani poriyale Anant Ambani aru Radhika Marchantor pre-wedding or onkhol boloi Jamnagorloi ahise ekadhik film star, cricketer, rashtrotik neta, bishishto udyogpoti ke thori deshor totha bideshor bohu gonyomanyo byakti. Ene byaktik koঢ়িয়াই অনা বিশেষ বিমানে ঘনে ঘনে অৱতৰণ কৰিছে জামনগৰ বিমানবন্দৰত। উল্লেখযোগ্য যে 12 জুলাইত সম্পন্ন হ'ব অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ শুভ বিবাহ। আৰু এয়াৰপোৰ্ট অৰ্থাৎ বিমানবন্দৰৰ পৰা এক প্ৰতিবেদন আমাৰ সাংবাদিকে যুগুতাইছে আগবঢ়াইছো। भारत के जाने माने उद्योगपति और रिलायंस इंडस्ट्रीज के मुकेश अंबानी के सुपुत्र अनंत अंबानी और राधिका मर्चेंट की प्री वेडिंग सेरेमनी को लेकर जामनगर में तैयारियां हो चुकी है। जिस प्रकार से जामनगर का ये हवाई अड्डा एयरपोर्ट है, यहाँ कहीं सारी हस्ती आएगी। जिस प्रकार से आप ये दृश्य देख रहे हैं, जामनगर का ये एयरपोर्ट है। खास 1 से 3 मार्च तक यहाँ फ्लाइटें आने वाली है और ये फ्लाइट से कहीं सारे वीवीआईपी मूवमेंट होने वाली है। वीवीआईपी मूवमेंट्स को लेकर जामनगर के हवाई अड्डे पर भारी मात्रा में तैयारियां चल रही है। इस प्रकार से आप दृश्य देख रहे हैं, ये जामनगर का एयरपोर्ट है। यहाँ जानी मानी फिल्म इंडस्ट्री की हस्तियां, क्रिकेटर्स और कई सारे देश और विदेश से वीवीआईपी आने वाले है। उसको लेकर ही पूरा हवाई अड्डे को हाल देखे जाए तो तैयारियां की जा रही है। जिस प्रकार से वीवीआईपी मूवमेंट जामनगर में देखने को मिलेगी। रिलायंस इंडस्ट्रीज के मुकेश अंबानी के पुत्र अनंत और राधिका मर्चेंट की जो प्री वेडिंग सेरेमनी है, उसको लेकर जामनगर में भी भारी उत्साह देखने को मिल रहा है। जिस प्रकार से पहली दफा यहाँ जामनगर में बड़े देश और विदेश से वीवीआईपी आने वाले हैं, क्रिकेटर्स आने वाले हैं, फिल्म स्टार आने वाले हैं। उसको देखने के लिए लोग भी आतुर है और पूरी तैयारियों को लेकर जामनगर में भी हर्षोल्लास देखने को मिल रहा है। इंजल कारसरिया, न्यूज़ 18 जामनगर गुजरात। विश्व ऐतिह्य मानव राष्ट्रीय उद्यान बन्य हस्तीर गणना चलि थकार समयते पर्यटकलै सुशालने हातिये राष्ट्रीय उद्यानखনৰ बाहबारी रेंजत সংঘটিত হৈছে এই ঘটনা। বহিৰাজ্যৰ এটি পৰ্যটকৰ দলে জীপ সাফাৰী কৰি থকাৰ সময়তে সন্মুখীন হয় এটা হাতী জাকৰ আৰু সেই সময়তে এটা প্ৰকাণ্ড হাতীয়ে সুশাল হৈছিল পৰ্যটকৰ দলটোলৈ। কেমেৰাত হেবুৰ দৃশ্যবন্দী হৈছে। অৱশ্যে কোনো অঘটন সংঘটিত হোৱাৰ পৰা প্ৰথমতে ৰক্ষা পৰে দলটো। মানহৰ টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাত বন্দী হয় এই দৃশ্য। ক্লাস জেনুইন পেডিগ্ৰী ক্লাস মজা आ गए। के वाइड एंगल मास्टर क्लास। भैया आईफोन में फंस चुके हैं। आना आना फंस चुके हैं। आना आना हम डरते नहीं मेरे भाई। अरे तूने देखा नहीं मेरे को अभी। क्लास जेन्युइन पेडिग्री क्लास मजा आ गए। आनफाले तेजपुरत बन्य हस्तीৰ मृत्यु। 2 নম্বৰ কলিতা গাঁৱৰ পথাৰত উদ্ধাৰ হৈছে মৃত হাতী পোৱালি। হাতীৰ জাকৰ লগত আহিছিল পোৱালিটো। খাদ্যত বিষক্ৰিয়া হৈ হাতী পোৱালিটোৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। দুষ্কৃতিকাৰীয়ে বিষ খুৱাই হাতীটোক হত্যা কৰাৰ সন্দেহ কৰিছে বন বিভাগে। ইতিমধ্যে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। এইটো সময়ত হাতী নাহে, আমাৰ ধান কটাৰ সময়ত হাতী আহে, কিন্তু এইবাৰ এই মানে অসময়ত হাতীটো আহিল। অহাৰ পাছত ছজনীয়া দল এটা আছিল, 6-7জনীয়া। কি কিবা খাদ্যত বিষক্ৰিয়াটো হ'ব নালাগে, অন্য কিবা যুদ্ধ কৰিয়ে ঢুকাল নেকি হাতীটো, তেনেকুৱাই অনুমান কৰিব পাৰি। মৰণোত্তৰ পৰীক্ষা পিছত সেইটো গোটেইটো মৰণোত্তৰ পৰীক্ষা ডক্টৰ আহি আছে বুলি কৈছে ফাৰ্ষ্টে। সেইটো মৰণোত্তৰ পৰীক্ষাৰ পাছতে গোটেই ঘটনাটো পোহৰলৈ আহিব। আমিতো এতিয়ালৈকে খাদ্যৰ বিষক্ৰিয়া বুলিয়ে ধাৰণা কৰিছোঁ। এনেকৈ হাতী এটা মৃত্যু হোৱাটো সহজ নহয়, যিহেতুকে হাতী এনেধৰণে মৃত্যু হোৱা আমি আগতে দেখা নাই, প্ৰাকৃতিকভাৱে এনেধৰণে মৃত্যু হোৱা দেখা নাই আৰু কালি বজ্ৰপাত বা তেনেকুৱা কোনো ঘটনাও হোৱা নাই এই অঞ্চলত। গতিকে এইটো খাদ্য বিষক্ৰিয়া হ'ব পাৰে বুলি আমি সন্দেহ কৰিছোঁ। এয়া আছিল আজিৰ গাঁও চহৰ জিলাৰ খবৰ। নমস্কাৰ। ভাৰতৰ গৌৰব গোটেই বিশ্বতেই ইয়াৰ সম্মান। স্ট্ৰং মানে মাইথান স্ট্ৰিং।